প্ৰেছক্ৰিপশ্যন অবিহনে এতিয়াৰ পৰা বিক্ৰী কৰিব নোৱাৰিব কাহৰ ঔষধ সাধাৰণতে আমি যেতিয়া কাহ হয় তেতিয়া ওচৰৰ ফাৰ্মাসীৰ পৰা কাহৰ দৰৱ আনো আৰু খাওঁ আৰু ভালো হৈ যায় কিন্তু এতিয়াৰ পৰা এই কথা নহব দেশৰ স্বাস্থ্য মন্ত্ৰালয়ে জাৰি কৰিছে এতিয়া জৰুৰী নিৰ্দেশনা দেশত কফ সিৰাপত অধিক ডিজি অৰ্থাৎ ডাইথালিন গ্লাইকল পোৱাৰ বাবে এই সিদ্ধান্ত লোৱা হৈছে কফ সিৰাপ খাই বহু শিশুৰ মৃত্যুৰ পিছত লোৱা হৈছে এই সিদ্ধান্ত এতিয়াৰ পৰা আপুনি ফাৰ্মাসীৰ পৰা কফ সিৰাপ আনি খাব নোৱাৰিব তাৰ বাবে লাগিব প্ৰেছক্ৰিপশ্যন মধ্যপ্ৰদেশ ৰাজস্থান পশ্চিমবংগত কফ সিৰাপ খাই ইতিমধ্যে বহু শিশুৰ মৃত্যু হৈছে ঘটনা সন্দৰ্ভত আৰম্ভ কৰিছে তদন্ত চৰকাৰে আৰু তাৰ পিছত এই সিদ্ধান্ত লৈছে কফ সিৰাপক লৈ স্বাস্থ্য মন্ত্ৰালয়ে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে বহু শিশুৰ মৃত্যুৰ পিছত এই সন্দৰ্ভত স্বাস্থ্য মন্ত্ৰালয়ে এক চৰকাৰী অধিসূচনা জাৰি কৰিছে দেশজুৰি কফ সিৰাপ ক্ৰয় বিক্ৰয় সম্পৰ্কে এতিয়া জাৰি কৰা হৈছে এই নতুন নিয়ম এতিয়ালৈকে সাধাৰণ কাহ হলে ঔষধ দোকানৰ পৰা সহজে কফ সিৰাপ কিনিব পৰা গৈছিল আৰু ইয়াৰ বাবে কোনো চিকিৎসকৰ প্ৰেছক্ৰিপশ্যনৰ প্ৰয়োজন নাছিল কিন্তু এই নতুন নিয়ম অনুসৰি এতিয়াৰ পৰা কফ সিৰাপৰ বাবে প্ৰয়োজন হ'ব চিকিৎসকৰ পৰামৰ্শ স্বাস্থ্য মন্ত্ৰালয়ে মূলতঃ কফ সিৰাপত থকা ডাইথালিন গ্লাইকলৰ বাবে এই সিদ্ধান্ত লৈছে বুলি ঘোষণা কৰিছে কিন্তু এই ডাইথালিন গ্লাইকলনো কি আছে কফ সিৰাপত ডাইথালিন গ্লাইকল এবিধ ৰংহীন প্ৰায় গুণহীন আৰু মিঠা সোৱাদযুক্ত বিষাক্ত তৰল পদাৰ্থ এই পদাৰ্থ মিলোৱা হয় তাৰ বাবে কফ সিৰাপ লোৱাত এতিয়া নিষেধাজ্ঞা জাৰি কৰা হৈছে প্ৰেছক্ৰিপশ্যন নোহোৱাকৈ বা চিকিৎসকৰ পৰামৰ্শ নোহোৱাকৈ এতিয়াৰ পৰা কফ সিৰাপ ফাৰ্মাচীত পৰা ল'ব নোৱাৰিব ব্যৱসায়িকভাৱে ইয়াক গাড়ীৰ এণ্টিফ্ৰিজ আৰু বেক অইলত ব্যৱহাৰ কৰা হয় কিন্তু কেতিয়াবা কফ সিৰাপ বা অন্যান্য তৰল ঔষধত এক বিপদজনক বা অবৈধ ভেজাল বা দূষিতকাৰী পদাৰ্থ হিচাপে মিহলি কৰা হয় এনে বিষাক্ত পদাৰ্থ কফ সিৰাপত মিহলি কৰাৰ বাবে শিশুৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে